Hello guys, good evening. এতিয়া আমি ফ্রেশ ফ্রেশ হলো আৰু এতিয়া ডাউকি টাউন আপোন ফুৰিবলৈ যাও আৰু লগতে তাত গৈ পলাই ডাউকি ৰিভাৰত আমি বোটিং কৰিম উমগত ৰিভাৰ বুলি ডাউকি ৰিভাৰ নহয় সৰি উমগত ৰিভাৰ তো তাত গৈ আমি বোটিং কৰিম তাৰ পিছত তাত যোৱাৰ আগত আমি ৰাতিপুৱাৰ পৰা একো খোৱা নাই দেখ হোটেলত গৈ আগত খাই লওঁ খালি অলপ মেগি কেবাৰে জাষ্ট ৰাতিপুৱা অলপ মেগি খাইছিলোঁ খালি অলপ খালি মেগি খাইছোঁ এই মেগি খাই পেলাই ওলালোঁ আৰু তো আমি এতিয়া চব ফাইনেলিৰ পৰা ৰেডি এতিয়া ব'লক আৰু যাওঁ আৰু এতিয়া হোটেলত গৈ খাই লওঁ আৰু ফাইনেলি গৈ আছে আমি ৰুমৰ পৰা ওলাইছোঁ এতিয়া গৈ কেবাৰে খাই লওঁ তাৰপিছত আৰু যাওঁ আৰু ডাউকিলে বোটিং কৰিবলৈ গাইজ আমি ফাইনেলিও খাই বৈ ওলালোঁ কিন্তু এতিয়া গৈ আছোঁ বোটিং কৰিবৰ কাৰণে কিন্তু এটা প্ৰব্লেম হৈ গৈছে চবৰে পকেটত কাৰো কেছ নাই কাৰো পকেটত কেছ নাই চবৰে এ টি এমত আছে বাট ইয়াত এ টি এম এটাই আছে এ টি এম বহুত বেয়া এ টি এম মেচিন বেয়া এ টি এম মেচিনটোৱে বেয়া আছে তেতিয়া নাজানো মোটামুটি এই চবৰ লগত মিলাই মিলো 1,000-1,200 টকা হ'ব চাওঁ সেইটোত যদি বোটিং হয়তো বোটিং কৰিম 35 কিলোমিটাৰ আগত আছে এতিয়া ইয়াৰ পৰা এ টি এম 35 কিলোমিটাৰ আগত ইয়াৰ পৰা ডাউকি ৰিভাৰখন বেছি দূৰ নাই আৰু প্ৰায় 1.5 কিলোমিটাৰ আছে তো আমি তালৈকে হোটেলৰ পৰা খোজকাঢ়ি গৈ আছোঁ বাইক চাইক পাৰ্কিঙৰ কাৰণে ঝামেলা হোৱাৰ কাৰণে তো যাওঁ কি হ'ব তাত গৈ এতিয়া অৱস্থা চাওঁ তাত গৈ কিনে কি হয় নাজানো আৰু যদি হয় প্ৰাইজত মিলাই কিনে বোটিং কৰিম আৰু ন নহ'লে আকৌ এনেকৈ উভতি আহিম আৰু তো ব'লক তাতে গৈ লগ ধৰিম আৰু গাইজ ফাইনেলি আমি আহি পালোঁ ডাউকি ৰিভাৰৰ ওচৰত এইটো হৈছে ডাউকি ৰিভাৰ তো ব'লক ইয়াৰ ওচৰলৈ যাওঁ গাইজ এইখনে হৈছে ডাউকিত থকা উমগত ৰিভাৰ ডাউকি নদী বুলিও কয় মানে উমগত নদী বিশেষকৈ সেইফালে থকা এইটো বাংলাদেশ চাওক অকণমান চাওক গাইজ সেইটো পাৰ্টটো হয় বাংলাদেশ এইটো হয় ইণ্ডিয়া গাইজ ফাইনেলি টিকেট ল'লোঁ আৰু কাৰো তাত পইচা নাছিলে আমি এজন কেইজন মই ল'লোঁ আৰু টিকেট এয়া ল'লে লিখা আছে 1600 কিন্তু 1600 লোৱা নাই 1200 টকা ল'লে যে চাওঁ কোনটো বটৰ কাৰণে আমাক দিয়ে আৰু এতিয়া ব'লক আৰু বটতে লগ ধৰিম আৰু চ' গাইজ এতিয়া আমি গৈ আছোঁ তাত মাত্ৰ 45 মিনিট হ'ব বুলি সেইটো পাকিস্তান গৈছে বাংলাদেশ বাংলাদেশ এইটো হয় ইণ্ডিয়া তো গাইজ এতিয়া কৰিম আৰু গাইজ আমি একেবাৰে গৈছোঁ বাংলাদেশৰ বৰ্ডাৰখনত এই মানুহবোৰ গোটেইবোৰ বাংলাদেশৰ মানে এইটো বাউণ্ডেৰীটো চব বাংলাদেশ এইফালে ইণ্ডিয়া বলক আমি যাম এতিয়া বোটিং কৰিব কাৰণে গাইজ আমি ৰেডি বোটিঙৰ কাৰণে চ' গাইজ আমি ওলালোঁ বোটিঙৰ কাৰণে বহুত হেভি লাগিছে গাইজ আপোনালোকে অকণমান বাহিৰৰ দৃশ্যবোৰ চাওক Thank you.
গাইস বহুত মনোমোহ দৃশ্য মন পুরা উৎফুল্লিত হয়ে গেছে এই মানুষগুলাকে বরফি মারি আছে ইয়াতে এটা বহুত ধুনীয়া লাগিছে ইয়াৰ পানী পুটো পুরা নীলা তলত কি আছে এইটো দেখি পোৱা যায় মানে যদি ৰাতিপুৱা টাইমত অহা হ'লে আৰু মজা লাগিলে এইখন হয় ডাউকি ব্ৰিজ বহুত হেভি লাগিছে গাইজ গাইজ আমি লোক ভাবিছোঁ এই সেইখন জেগাত গৈ পেলাই আমি গা ধুম ব্লগৰ তালে গা ধুম আৰু আমি ফাইনেলি গা ধোৱা ঠাইত আহি গ'লোঁ ইয়াত আমি চবে গা ধুব দিছোঁ গাইজ কি মজা লাগিছে প্ৰণজিতে ডুব মাৰিছে এইখন আমাৰ সুমন্দা ফুল মজা ফাইনেলি গাইজ আমি সেইবাৰ বটিং কৰি আহিলোঁ আৰু তাত গা চাও ধৰিলোঁ তেতিয়া আৰু যাম আৰু ৰুমলৈ আৰু বহুত মজা লাগিলে গাইজ বটিং কৰি কেনেকৈ লাগিলে বঢ়িয়া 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 আমাৰ যোনটো গাইড আছিলে বহুত মজা আছিলে প্ৰায় আধা ঘণ্টা কৈছিলে এক ঘণ্টা মানে ফুৰালে আৰু বহুত ভাল লাগিলে কিন্তু ইয়াৰ ভিউজ কেইটা চাওক বহুত মজা লাগিছে এবাৰ চাই লওক আৰু বাই বাই Thank you.